পরিবেশটা দেখা পাইছে পঠান ফুইরবে আছে পেহি হটি আর আইটা হটি তাহলে দেখাই দিয়াছুন সিচুয়েশন পরিবেশটা কেন কেনেকুয়া এটা রেইনি সিজনত আপনার এটা ফুইরুয়া হয় তো আলি আলি ধান তো এয়া দেখা পাইছে ফুলপুনা হালি ধান তো ফুলপুনা হালি ধান বলি কয় কঠিয়াটো তো আমি রুম এটা রুম রুবলে গৈ আছো তো আপনাদের সাই থাকুন আমি কেনে কেন রুম আমার নানুক দেখা পাইছে নানু আহিছে মোর লগত সি পথাৰলৈ কেতিয়াবা কেতিয়াবা এনেধৰণে আহে আমি আলু খেতি কৰো ধানৰ খেতি এনেকে কৰো তো ধানু বোলে আহিছে আজি শিকিছে ধানু বোলে নানু ৰুইছে নি ধান দেখা দিয়া চাব কেনেকে ৰুৱে ধান কঠিয়াটো হাতত তুলি লৈ এনেকে ৰুৱে ন ঠিক কেইবাটাও ৰুলে জ্বলে তো সি ব্লগ বনাই বনাই পুৰা পাৰ্গত হৈ গৈছে সকলোৰে কামতে নানুৰ সৰু নাঙলটাও আছিলে ন কিবা দেখাই দিবানে ঘৰত পথাৰলৈ আনা নহ'ল ন পাহৰি গ'ল আপোনালোকে অলপ পিছত দেখাই আছে তাৰ নাঙলটা আছে সৰু কাৰণ আমি গাঁৱত যিহেতু বসবাস কৰোঁ তো গাঁৱৰ পৰিৱেশত কি হয় আপোনাৰ এনেকুৱা অৰ্গেনিক ফাৰ্মিং বা খেতি পথাৰত অহা বা খেতি কৰাৰ বিষয়ে আমি সৰুৰ পৰাই সম্যক জ্ঞান এটা দিব পাৰোঁ যাতে সেইকাৰণে অলপ অলপ জ্ঞানবোৰ দিবলৈ এনেকুৱা ধৰণৰ খেলনা টাইপত আমি বিভিন্ন ধৰণৰ সা সঁজুলিবোৰ নিৰ্মাণ কৰি তাহাঁতৰ লগত চিনাকি কৰাই দিওঁ তো অলপ পিছত আমি দেখাই দিম তাৰ নাঙলটো কিমান ধুলো কৈ দিয়াচোন ডাঙৰকৈ কেমেৰালে চাই কৈ দিয়া আকৌ বহুত শুনো নে ঠিক আছে অলপ পিছত দেখাই দিবা দেই অলপ পিছত দেখাই দিবা বজাৰৰ পৰা কিনি খোৱা চাউলৰ ভাততকৈ এনেধৰণে নিজে অৰ্গেনিক ফাৰ্মিং কৰি লৈ উঠোৱা আৰু ধান কাটি যেতিয়া চাউললৈ ৰূপান্তৰিত কৰি খোৱাৰ ভাতৰ সোৱাদে বেলেগ তো এবাৰ খাই চাব আপোনালোকে এনেকৈ পথাৰত আহি এবাৰ ৰুব তাৰপিছত পূৰা ধান কটাৰ সময়ত আহি কাটি মিলিং কৰি খাই চাব তাৰ সোৱাদে অলপ বেলেগ কাটোতেও আহিব সি ধান কাটিব আহোঁতেও মানে দাবলৈ আহোঁতেও সি আহিব বোলে এবাৰ কৈ দিয়া তাতে ডাঙৰকৈ কেমেৰা কেমেৰা ওচৰ কেমেৰাতে চাই পিনি কৈ দিয়া আকৌ কাটোতে আহিবা নি ধান কাটোতেও সি ইমানেই ইচ্ছুক যে ধান কাটোতেও সি আহিব মানে এতিয়াৰ পৰা সি প্লেনিং কৰি লৈছে প্ৰি প্লেনিং ৰোৱনীবোৰক দেখা পাইছে ভাগৰুৱা বুঢ়া ৰাতিপুৱাৰ পৰা লাগি আছে মূৰাৰ ওপৰত ৰোৱত পৰি আছে আপোনাৰ তাৰপিছত হাৰ্ড ৱৰ্ক হয় পুৰা এইটো কামত আমাৰ ধান ৰোৱা হৈ গৈছে তো ধান ৰোৱাৰ মাজে মাজে কি কৰোঁ আমি ৰোৱনীবোৰে বা পথাৰত আহি কৃষকসকলে কি কৰে আপোনাৰ মনটো ফূৰ্তি লগাই থাকিবলৈ বা মনটো ভাল লগাবলৈ
যেহেতু মনটো ভাল হৈ থাকিলেহে কামত মন বহিব আৰু কামটো ভালকৈ হৈ উঠিব। তো তেনেকুৱাতে কি কৰে নিতমৰ দুভাগিমান লাইন গুণগুণাই দিয়ে। তো এতিয়াতো তেনেকুৱা গুণগুণাব পৰা মানুহ নাই এতিয়া, কিন্তু কল্প অলপ গুণগুণাই দিব, কল্প অলপ গুণগুণাই দিয়া, পৰিৱেশটো অলপ আমলাই দিয়া। পথাৰলৈ যোৱাটো ইমান এটা ইজি কামো নহয়, সহজ কাম নহয়, কিমান কষ্টকৰ দেখা পাইছে। মই এবাৰ পিছললৈ পিছলিছোঁ বা আগলৈ, তো অৱস্থা চাব পাৰি কিমান লেতেৰা হৈ গ'ল। কিন্তু অলপটো পথাৰৰ যিটো আমেজ হয় সেইটো পাবলৈতো অলপ কষ্ট কৰিবই লাগিব। তো দেখা পালে আজি আমি পথাৰতে অলপ সময় কটালো। তো ইহঁতকো অলপ দেখাই দিলো পথাৰ পৰিৱেশ, যিহেতু এতিয়া বৰষুণৰ ছিজন হয়। তো ৰেইনি ছিজনত ইমান ওলোৱা সোমোৱা নহয় আৰু কৰোণাৰ পেণ্ডামিক ছিটুৱেশ্যনটো চলি আছে, তো স্বাস্থ্যৰ কাৰণে অলপ যত্নও ল'ব লাগে, সেইকাৰণে বৰষুণত তিতিব নালাগে ইমান। কিন্তু সেইটো বুলিতো আৰু কৃষি খেতি পথাৰত নাহাকৈ বা খেতি নকৰাকৈ থাকিব নোৱাৰি। তো অলপ আমি আজি আমেজ ল'লোঁ খেতি পথাৰৰ। তো আশা কৰিছোঁ আজি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে, যদি ভাল পালে তেন্তে চবে কৈ দিয়া, লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ছাবস্ক্ৰাইব কৰিব কৈ দিয়া চবকে মোৰ চেনেলটো। তো শেষলৈকে চোৱাৰ কাৰণে থেংক ইউ, ধন্যবাদ। আৰু শেষত মই কল্প এটা গান নিতম গাই শুনাব, কল্প নিতম গাই শুনোৱা, তাতে আমি এণ্ডিং কৰি দিম আজি। নিতম গাই শুনোৱা।